নিশা মুখলধাৰ বৰষুণ আৰু পুৱাৰ ভাগতে কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে ঢেকীয়াজুলিৰ অন্যতম অগ্ৰণী উচ্চ শিক্ষানুষ্ঠান ঢেকীয়াজুলিৰ লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় বিস্তীৰ্ণ অঞ্চল এই মহাবিদ্যালয়খন এতিয়া কৃত্ৰিম বানৰ কবলত পৰিছে ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰীসকল আছে অধ্যাপকসকল আছে এতিয়া জীয়াটো ভুগিব লগা হৈছে কিয়নো মুখলধাৰ বৰষুণৰ পিছতেই লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় কৃত্ৰিম বানৰ কবলত পৰিছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম আজি যিহেতু পৰীক্ষা আছিল একেদৰে নামভৰ্তি চলি আছে ইয়াৰ মাজতে নিশাৰ ভাগত হোৱা মুখলধাৰ বৰষুণৰ পিছতেই ঢেকীয়াজুলীৰ লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় কৃত্ৰিম বানৰ কবলত পৰিছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে এতিয়া ছাত্ৰ ছাত্ৰীসকল চৰম জীয়াতো ভুগিব লগা হৈছে আৰু এই বছৰেই যে ঢেকীয়াজুলীৰ লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় কৃত্ৰিম বানত পৰিছে তেনে নহয় প্ৰতিটো বাৰিষাতে আচলতে লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় এনেধৰণে কৃত্ৰিম বানৰ কবলত পৰে আৰু ব্যতিক্ৰম এই বছৰো লোকনায়ক কম্য কুমাৰ দাস মহাবিদ্যালয় এনেধৰণে কৃত্ৰিম বানৰ কবলত পৰিছে ইয়াৰ বিস্তীৰ্ণ অঞ্চল এনেধৰণে প্লাৱিত হৈ থকা দেখা গৈছে আৰু ইয়াৰ অধ্যাপক শি যিসকল ছাত্ৰ ছাত্ৰী সকলো এতিয়া জীয়াতো ভুগিব লগা হৈছে আৰু আমাৰ লগত আছে লোকনায়ক কম্য কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষ আমি তেখেতৰ পৰা কিছু কথা পাতিম ছাৰ এইবাৰেই নতুন নহয় প্ৰতিটো বছৰে বানপানীৰ কবলত পত আমাৰ সাধাৰণতে দুবাৰ হয় বছৰত আগবাৰিষা আৰু শেষত এইবাৰ অৱশ্যে বেছি হৈ গৈছে তাৰমানে আৰু হয়তো এনেকুৱা হ'ব পাৰে দিনে দিনে আৰু বাঢ়ি যাব এই কৃত্ৰিমমানৰ সমস্যাটো আমি সমাধান হোৱাটো বিচাৰোঁ যিকোনো কাৰণতে নহওক কিয় আমাৰ ইয়াতে ড্ৰেইন ড্ৰেইনেজ চিষ্টেমটো ভাল কৰি দিব লাগে যাতে আমাৰ পানীখিনি সোনকালে ওলাই যাব পাৰে অসমত যিখন আমাৰ নদী আছে সেই নদীখনত যাতে পৰে কিন্তু এতিয়া হৈছে কি আমাৰ পিছফালে থকা যানটো সংকুচিত হৈ আহিল ফলত মানে পানীখিনি যাব পৰাকৈ ৰাস্তা নাই আৰু হয়তো এইটো অৰুণাচলত বৰষুণ হ'লেই আমাৰ ইয়াত এনেধৰণৰ মানে এটা পৰিৱেশৰ সৃষ্টি হয় এইবাৰো তাত ব্যতিক্ৰম নহয় গতিকে আমি মানে কৰ্তৃপক্ষক অনুৰোধ জনাম এই সমস্যাটো যাতে আমাৰ সোনকালে সমাধান কৰি দিয়ে কেৱল পানী আৰম্ভ কৰিছে নাই এতিয়ালৈকে প্ৰশাসনৰ লোক অহা নাই অৱশ্যে মই মোক ফোন কৰিছিল আমাৰ চাৰ্কল অফিচাৰে তেখেতে কৈছে আহি আছোঁ বুলি কিন্তু এতিয়া ঘটনাটো হ'ল কি আপোনালোকক মই এইটো আমাৰ দুখৰেই জনাওঁ যে আমাৰ আচলতে দুটা পৰীক্ষা চলি আছে এতিয়া ডিগ্ৰী হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন চলি আছে আৰু হায়াৰ ছেকেণ্ডেৰী পৰ্টেলৰ কাম চলি আছে সেইফালে আমি কাৰেণ্ট চলাব নোৱাৰোঁ কাৰণ আমাৰ জেনেৰেটৰলৈকে পানী গতিকে এতিয়া আমি মানে অলপ অসুবিধাতে পৰিছোঁ গতিকে আপোনালোকৰ জৰিয়তে আমি উৰ্ধতম কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যাতে এই ধৰণৰ আৰ্টিফিচিয়েল যিটো মানে বানপানী যি হয় আমাৰ এই বানপানীটোৰ যিটো সমস্যা সেই সমস্যাটো অলপ সোনকালে সমাধান কৰি দিব লাগে যাতে ছাত্ৰ ছাত্ৰীসকল বা শিক্ষক শিক্ষয়িত্ৰীসকল অন্ততঃ অন্তত মানে স্বাচ্ছন্দভাৱে আহি পেলাই ক্লাছকেইটা কৰিব পাৰে বা তেওঁলোকৰ দায়িত্বখিনি পালন কৰিব পাৰে নিশ্চয়কৈ মই পুনৰ সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে লোকনায়ক অম্য কুমাৰ দাস মহাবিদ্যালয় কৃত্ৰিম বানৰ কবলত পৰিছে আৰু জীয়াটো ভুগিব লগা হৈছে এক শিক্ষকৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীসকল আজি পৰীক্ষা আছিল আৰু ইয়াৰ মাজতে দেখা গৈছে মুখলধাৰ বৰষুণৰ মাজতে লোকনায়ক অম্য কুমাৰ দাস মহাবিদ্যালয় কৃত্ৰিম বানৰ কবলত পৰিছে ছাত্ৰ ছাত্ৰীসকল আছে আমি তেওঁলোকৰ পৰা কিছু কথা পাতিম কি ক'বা আমার কলেজৰ মানে কৈছে কেন তেনা ড্ৰেনেজ প্ৰব্লেমটো বহুত হৈ আছে এই ড্ৰেনেজৰ প্ৰব্লেমটোৰ কাৰণে মানে পানীটো যোৱা ৰাস্তা নাই তো আমাৰ কলেজৰ ওপৰত আহি যায় আৰু মানে টিচাৰে সে কৰিব পৰা নাই ক্লাছ হোৱা নাই পিছত এডমিশ্যন চলি আছে আৰু এক্সামো চলি আছে আজি এক্সামো মানে বহুত স্টুডেন্টে বহু কৰি গৈ আছে গিয়ে পানীৰ ওপৰৰ পৰা গৈ আছে ময়ে কাপোৰ নিজৰ চেঞ্জ কৰি আকৌ আহিব লগা হৈছে কলেজত এইটো আমাৰ কলেজত ছেকেণ্ড সেকেন্ড টাইম হৈছে আগতো এনেকুৱা হৈছে কিন্তু তেতিয়াৰ পৰা একো মানে এবাৰ বেছি হৈছে কিন্তু আগৰবাৰো চাই কিনে প্ৰব্লেমটো অলপ সলভ কৰিব লাগিছিল কিন্তু এইটো সলভ হোৱা নাই এইটো মানে বিচাৰিছোঁ যে এইটো প্ৰব্লেমটো জল্ডি চল্ভ হ'লে চব চবৰ কাৰণে ভাল হ'ব ষ্টুডেণ্টৰ কাৰণে অঁ হয় আচলতে মই সেই কাৰ্যালয়ৰ দৃশ্য দেখাম লোকনায়ক অমিও কুমাৰ দাস মহাবিদ্যালয় হৈছে কাৰ্যালয় আৰু এয়া চাৰিও দিশে পানী কৃত্ৰিম বানৰ কবলত পৰিছে এনেধৰণে লোকনায়ক কমিও কুমাৰ দাস মহাবিদ্যালয় কিন্তু এই মুহূৰ্তলৈকে ইয়াত প্ৰশাসনৰ লোক আহি পোৱা নাই যিহেতু পৰীক্ষা চলি আছে ছাত্ৰ ছাত্ৰীসকল শিক্ষক শিক্ষয়িত্ৰীসকল সকলো আচলতে সমস্যাত পৰিছে আৰু এয়াই কেৱল প্ৰথম নহয় বিগত বৰ্ষতো লোকনায়ক অমিও কুমাৰ দাস মহাবিদ্যালয় এনেধৰণে কৃত্ৰিম বানৰ কবলত পৰিছিলে কিন্তু ইয়াৰ আচলতে সমাধান কেতিয়া হ'ব ইয়াকে লৈ এতিয়া দাবী জনাইছে মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষই